নমস্কাৰ জিআৰজি ব্লগলৈ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ পশু সখীসকলে জানিব লগা কেইটামান কথা, বিশেষকৈ যিসকল HSG মহিলা পশু সখী হিচাপে নিযুক্ত হৈ আছে বা যিসকলে পশু সখী পদৰ বাবে আবেদন কৰিছে, তেখেতসকলে এই কথাখিনি যদি জানে নিশ্চয় কামবোৰ ভালকৈ কৰিব পাৰিব আৰু আবেদন কৰাসকলে তেখেতসকলৰ ইণ্টাৰভিউত এই প্ৰশ্নসমূহৰ উত্তৰ দিব পাৰিব। এতিয়া চাওক, ইয়াৰ লগতে যিসকলে পশু পালন কৰে তেখেতসকলৰ বাবেও যিহেতু এই ভিডিঅ'টো বহুত গুৰুত্বপূৰ্ণ হয়, গতিকে আপোনালোকে যদি ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাই থাকে নিশ্চয় কিছু নতুন কথা জানিব পাৰিব। এতিয়া প্ৰথম কথা হ'ল ভেকচিন, যিহেতু আমি সকলোৱে জানো পশুবিলাকক দিয়ে। এতিয়া ভেকচিন কিয় দিয়ে সেই কথাটো আমি নিশ্চয় গম পাওঁ যে ভেকচিন যেনেকৈ ক'ভিড হওঁতে প্ৰতিজনেই আমি ভেকচিন ল'বলগীয়া হৈছিলে। ভেকচিন হ'ল এনেকুৱা এটা ব্যৱস্থা যিটো ব্যৱস্থাৰ দ্বাৰা হ'ব লগা যিকোনো অসুখৰ পৰা আমাক ৰক্ষা কৰা হয়। গতিকে ভেকচিনে আমাৰ যি ক্ষমতা, মানে আমাৰ যিকোনো ধৰণৰ এটা অসুখৰ লগত যুঁজ কৰিব পৰাৰ যি ক্ষমতা, সেই ক্ষমতা আমাৰ বৃদ্ধি কৰি তোলে। গতিকে পশুবিলাককো এনেকুৱা কাৰণতে কি হয় ভেকচিন দিয়া হয়। এতিয়া চাওক, ভেকচিন কেতিয়া কেতিয়া দিব লাগে। কেটল আৰু বাফেল্লো মানে গৰু আৰু ম'হ, এইবিলাকক ভেকচিন কেতিয়া দিব লাগে প্ৰথমতে আপোনালোকে সেইখিনি জানি লওক। এতিয়া নেম অফ ডিজিজ, ফুট এণ্ড মাউথ ডিজিজ, যিটোক FMD বুলি কয়, ফুট এণ্ড মাউথ ডিজিজৰ বাবে এজ অফ ফাৰ্ষ্ট ড'জ। এতিয়া প্ৰথম ড'জটো কেতিয়া দিব চাওক, প্ৰথম ড'জটো দিয়া হ'ব 4 months এণ্ড এবভ, অৰ্থাৎ 4 মাহৰ ওপৰত যেতিয়া কেটল বা বাফেল্লোটো বয়স হ'ব তেতিয়া সেইটো কি হৈছে ফাৰ্ষ্ট ড'জ দিব লাগিব। নেক্সট হ'ল 1 month আফটাৰ ফাৰ্ষ্ট ড'জ। বুষ্টাৰ ড'জ যিটো হয় সেইটো কি হৈছে 1 month আফটাৰ ফাৰ্ষ্ট ড'জ, মানে প্ৰথম যিটো ড'জ সেইটো দিয়াৰ পাছত বুষ্টাৰ ড'জটো দিব কি হৈছে এমাহৰ পাছত। নেক্সট আহিলে ছাবচিকুৱেণ্ট ড'জেছ 6 monthly, মান্থলি কি হয় 6 মানে 6 মাহৰ মূৰে মূৰে দিব লাগে ছাবচিকুৱেণ্ট ড'জেছ যিটো হয়। নেক্সট আহিলে হাৰ্মোএজিক চেপ্টিক আৰ্মাইন, সেইটো হ'ল HS যিটো ডিজিজ হয়, সেই ডিজিজটোৰ বাবে এজ এট ফাৰ্ষ্ট ড'জটো দিব লাগে 6 মাহৰ ওপৰত, 6 মাহৰ পৰা 6 মাহৰ ওপৰত ফাৰ্ষ্ট ড'জ দিব পাৰে। আৰু যিটো বুষ্টাৰ ড'জ তাৰ এমাহৰ পাছত দিব লাগে। নেক্সট আহিলে এনুৱেলি ইন এণ্ডেমিক এৰিয়াছ, অৰ্থাৎ যিবিলাক এৰিয়া সাধাৰণতে এইটো অসুখৰ কাৰণে বিশেষভাৱে অকণমান জনাজাত হয়, তেনেকুৱা ধৰণৰ যিটো এৰিয়া হয় সেইবিলাক এৰিয়াত কি হৈছে এবছৰৰ মূৰে মূৰে মানে ভেকচিনটো দি থাকিব লাগে। নেক্সট চাওক, এইটো BQ বুলি কয়, মানে ব্লেক কোৱাটাৰ যিটো অসুখ হয় সেই অসুখটোৰ বাবে কি হয় একেই 6 মাহ, প্ৰথম ড'জটো দিব লাগে 6 মাহ আৰু তাৰ ওপৰত, আৰু যিটো বুষ্টাৰ ড'জটো দিব লাগে প্ৰথম ড'জটো দিয়াৰ এমাহৰ পাছত, আৰু নেক্সট কি হৈছে এবছৰ মূৰে মূৰে এইটো ভেকচিন দিয়াব লাগে। নেক্সট আহিলে এনুচেলৰিষ্ট যিটো অসুখ হয় সেই অসুখটোৰ বাবে 4 মাহৰ পৰা কি হৈছে 4 মাহৰ পৰা 8 মাহৰ ভিতৰত দিব লাগে অনলি যিবিলাক ফিমেল কাফছ হয়, যিবিলাক মাইকী মানে পোৱালি হয় সেই পোৱালিবিলাকক দিব লাগে। আৰু বুষ্টাৰ ড'জটো দিব লাগে এমাহ, সেই প্ৰথম ড'জ দিয়াৰ এমাহৰ পাছত। আৰু নেক্সট আহিলে ওৱান্স ইন এ লাইফ টাইম, অৰ্থাৎ গোটেই জীৱনৰ বাবে এবাৰ দিলেই হয় এইটো ভেকচিন। নেক্সট আহিলে থেলিনোচিয়াছ যিটো অসুখ হয় সেইটোৰ বাবে 3 মাহ 3 months অফ এজ এণ্ড এবভ, মানে 3 মাহৰ পৰা তাৰ ওপৰত কি হৈছে এই প্ৰথম ড'জটো ইয়াত দিব লাগে। আৰু নেক্সট আহিলে বুষ্টাৰ ড'জটো এমাহ, এই প্ৰথম ড'জ দিয়াৰ এমাহৰ পাছত দিব লাগে। আৰু নেক্সটটো আহিলে ওৱান্স ইন এ লাইফ টাইম, মানে অনলি এবাৰ দিলেই হয়। ইয়াৰ পাছত যিটো ছাবচিকুৱেণ্ট ড'জেছ সেইটো গোটেই জীৱনৰ বাবে এবাৰ দিলেই হ'ল। নেক্সট আহিলে এনথ্ৰেক্সৰ কাৰণে চাওক 4 months এণ্ড এবভ, 4 মাহৰ ওপৰৰ পৰা কি হৈছে এইটো ড'জ দিব লাগে প্ৰথম ড'জ। নেক্সট ড'জ হ'ল এমাহৰ পাছত যিটো বুষ্টাৰ ড'জ, সেইটো মানে প্ৰথম ড'জ দিয়া এমাহৰ পাছত, আৰু এইটো এনুৱেলি দি থাকিব লাগে, মন কৰিব। এনথ্ৰাক্সটো যথেষ্ট মানে বিপদজনক হয়। নেক্সট আহিলে IBR যিটো অসুখ হয় সেইটোৰ বাবে কি কৰিব লাগে 3 মাহৰ পৰা তাৰ ওপৰত এইটো প্ৰথম ড'জ দিব লাগে। আৰু বুষ্টাৰ ড'জটো হ'ল 1 month আফটাৰ ফাৰ্ষ্ট ড'জ, প্ৰথম ড'জটো দিয়াৰ পাছত কি হৈছে এমাহৰ পাছতে দিব লাগে। নেক্সট এনুৱেলি এইটো ভেকচিন দি থাকিব লাগে। নেক্সট ব্ৰইলাৰৰ ক্ষেত্ৰত চাওক,
ভেকচিনেশ্যন শিডিউল ফৰ ব্ৰইলাৰ্ছবিলাকক আপোনালোকে কেতিয়া কেতিয়া ভেকচিনাইজ কৰাব লাগে। এজ 0 ডে মানে দুদিনৰ ভিতৰত কি হৈছে, সিহঁতৰ জন্মৰ পৰা দুদিনৰ ভিতৰত মাৰ্কছ ডিজিজৰ বাবে আপোনালোকে ভেকচিন দিব লাগিব, SVT ষ্ট্ৰেইন যিটো ভেকচিন। নেক্সট আহিলে 5th 7 ডে মানে 5 তাৰিখৰ পৰা 7 তাৰিখৰ ভিতৰত, এইটো হ'ল ৰাণীক্ষেত ডিজিজ FIO লেচোটা ষ্ট্ৰেইন ভেকচিন। নেক্সট আহিলে 5th 12 15 যিটো ডে মানে 12ৰ পৰা 15 দিনৰ ভিতৰত কি হ'ব, ইনফেকচিয়াছ ব্ৰুচেল, সেইটোৰ কাৰণে আপোনালোকে গুমব্ৰো ডিজিজ ভেকচিন দিয়াব লাগিব। 1 ড্ৰপ অৰ ড্ৰিংকিং ৱাটাৰ, এইটো মানে ড্ৰিংকিং ৱাটাৰ 1 ড্ৰপ দিয়ালেই হ'ল। গতিকে এইখিনি আপোনালোকে চাব, কেনেকৈ দিব লাগে সেইখিনিও আছে, ড'জেছ কিমান দিব লাগিব সেইটো ইয়াত উল্লেখ আছে, গতিকে আপুনি এইখিনি চাই ল'ব। এতিয়া কথা হ'ল ভেকচিনটো আমি কেতিয়া দিয়াব লাগে, সেইটো আচলতে যিসকলে পশুসখী কৰি আছে তেখেতসকলে এই কথাখিনি এখন লিষ্ট বনাই ল'ব লাগে যে কাক কেতিয়া ভেকচিন দিয়াব লাগে, যিহেতু তেখেতসকলক প্ৰশিক্ষণত এই কথাখিনি কোৱা হয় বাৰু। নেক্সট আহিলে কি কি অসুখৰ বাবে কেতিয়া কেতিয়া ভেকচিন দিয়াব লাগে সেইটো আপোনালোকে চাই লওক। এতিয়া নেম অফ ডিজিজ, যদি এণ্টাৰ'টক্সেমা হয় তেতিয়াহ'লে কি হৈছে, মান্থ অফ ভেকচিনেশ্যন চাওক ফেব্ৰুৱাৰীত দিব লাগে, আৰু ৰিপিট ড'জটো ডিচেম্বৰত দিব লাগে, আৰু ৰিমাৰ্কছ এইটো মাল্টি কম্পনেণ্ট। নেক্সট আহিলে FMD ডিজিজৰ বাবে কি হৈছে, জুনত আচলতে ভেকচিনেশ্যন কৰাব লাগে, আৰু ৰিপিট ড'জেছ বুলি কথা নাই ইয়াত। নেক্সট আহিলে ES ডিজিজৰ বাবে জুলাই মাহত সাধাৰণতে কৰাব লাগে। নেক্সট আহিলে পক্সৰ বাবে আপোনালোকে ছেপ্টেম্বৰত কি কৰিব লাগিব, ভেকচিনেশ্যনৰ কাম কৰিব লাগিব। নেক্সট আহিলে PPRৰ 4 months 3 years। গতিকে এইখিনিও আপোনালোকে যিহেতু মনত ৰাখিব লাগিব, মানে জীৱ জন্তুবিলাকক কোন মাহত ভেকচিন দিয়া হ'ব সেইটো আপোনালোকে আচলতে মনত ৰাখি পেলাই সেই অনুপাতে আপোনালোকৰ অঞ্চলত ভেকচিনেশ্যন হৈছে নে নাই সেই ক্ষেত্ৰত আপুনি গুৰুত্ব দিব লাগিব। আৰু বিশেষকৈ ভেটেনেৰীৰ যিসকল বিষয়ববীয়া আছে বা ডাক্তৰ আছে তেখেতসকলৰ লগত আলোচনা কৰি পেলাই সেই যিকেইটা নিৰ্দিষ্ট মাহ, সেই নিৰ্দিষ্ট মাহকেইটাত আচলতে আপোনাৰ অঞ্চলত যিখিনি পশু আছে তেওঁলোকক সেইবিলাকক কি কৰিব লাগে, ভেকচিন দিয়াব লাগে। আৰু ইয়াৰ মাজতে আপোনালোকে পশু পাঠশালাও আৰম্ভ কৰিব পাৰে। পশু পাঠশালাটো বিভিন্ন ধৰণৰ কথাখিনি আপোনালোকে পশু পাঠশালাৰ জৰিয়তেও বিভিন্ন ধৰণৰ কথা শিকিব পাৰে, আৰু অঞ্চলটোৰ মানুহক পশুপালনৰ বাবে উৎসাহী কৰি তুলিব পাৰে। গতিকে আজিলৈ ইমানেই। যদি ভিডিঅ'টোৰ পৰা উপকৃত হৈছে তেতিয়াহ'লে কমেণ্ট কৰি জনাব। ধন্যবাদ।